মহানগৰত বন্ধ হ'ব সিটি বাছ পহিলা জানুৱাৰীৰ পৰা 200খন সিটি বাছ বন্ধ কৰাৰ সিদ্ধান্ত ৰাজ্যৰ পৰিবহণ বিভাগৰ পৰিবহণ বিভাগৰ এই সিদ্ধান্তৰ পিছতে খবিত মহানগৰ পৰিবহণ সংস্থা কিছুমান গাড়ী এনেকুৱা আছে যে 2019-20 লোৱা গাড়ী আছে এনেকুৱা গাড়ীবিলাকো আজি অপলোড কৰি দিয়া হ'ল ইলেক্ট্ৰিক গাড়ী ৰিপ্লেচমেণ্টৰ কাৰণে কিন্তু এই গাড়ীবিলাকৰ আজি 50-60 হাজাৰ কি ইনষ্টলমেণ্ট আছে তেওঁলোকে পৰিয়াল পোহপাল দি আছে আৰু এখন এখন আমাৰ গাড়ীৰ লগত আচলতে ড্ৰাইভাৰ হেণ্ডিমেন কণ্ডাক্টৰৰ লগতে আৰু আমি মিনিমাম 4জন মানুহ আমি যোগ ধৰিছোঁ যে প্ৰায় 7জন মানুহ জড়িত হৈ আছে এই 200খন বাছ আঁতৰাই দিয়াৰ লগে লগে এই প্ৰায় 1400 মানুহ আজি মানে অসুবিধাৰ সন্মুখীন হৈছে হয় পহিলা জানুৱাৰীৰ পৰা আৰম্ভ হ'ব গুৱাহাটী মহানগৰীৰ ৰাজপথত বৈদ্যুতিক চিটি বাছ নতুন 200খন বৈদ্যুতিক চিটি বাছ চলোৱাৰ সিদ্ধান্ত অসম ৰাজ্যিক পৰিবহণ বিভাগৰ আৰু অসম ৰাজ্যিক পৰিবহণ বিভাগৰ এই সিদ্ধান্তৰ পিছতে এতিয়া বন্ধ হৈ পৰাৰ উপক্ৰম ঘটিছে ব্যক্তিগত খণ্ডৰ চিটি বাছ গুৱাহাটী মহানগৰীৰ ব্যক্তিগত খণ্ডৰ প্ৰায় 200খন চিটি বাছ বন্ধ কৰাৰ জাননী প্ৰেৰণ কৰিছে মটৰ পৰিবহণ সংস্থাক দুদিন সময় দিলে আৰু 29 তাৰিখে দিছে 30-31 তাৰিখে আমাক কালি টোপোলা বান্ধি 1 তাৰিখৰ পৰা আমাক যাব দিছে আৰু না আমি গম পাইছো যে গুৱাহাটীত ইলেক্ট্ৰিক বাছ ইতিমধ্যে 80খনমান আহি পাইছে আৰু বাকীখিনিও আহিব 200খন গাড়ী আহিব গতিকে সেই 200খন গাড়ীৰ জাগা উলিয়াবলৈ আমাক 200খন গাড়ী ৰাস্তাৰ পৰা উলিয়াই দিয়া হৈছে পৰিবহণ বিভাগে এটা দিন পূৰ্বে প্ৰকাশ কৰা এই জাননীক লৈ তেখেতসকলে এতিয়া কোনো কাৰণতে মানি নলোৱাৰ সিদ্ধান্ত প্ৰকাশ কৰিছে বিকল্প হিচাপেতো একো আপুনি ক'ব নোৱাৰে যে আজি মানুহজনে যিজন মানুহৰ আজি 3খন গাড়ী আছিল হয়তো যে 2খন তেওঁৰ মানে অপলোড কৰি দিলে কালি সেই মানুহজনৰ কি পৰিস্থিতি হ'ব আপুনি একো ক'ব নোৱাৰে কালিৰ ভিতৰত যদি তেওঁ কালি যদি ক'ৰবাত চুইচাইডো কৰি দিয়ে তে সেইটোতো বৰ ডাঙৰ কথা একো নহ'ব উল্লেখ্য যে গুৱাহাটী মহানগৰীত প্ৰায় 650 ব্যক্তিগত খণ্ডৰ চিটি বাছ আছে আৰু ইয়াৰে ভিতৰত 200খন চিটি বাছ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে উল্লেখ্য যে ইয়াৰ পূৰ্বে 2015 চনতে সিদ্ধান্ত আছিলে যে যিসমূহ চিটি বাছ 15 বছৰ পুৰণি সেইসমূহ চিটি বাছ বন্ধ কৰাৰ সিদ্ধান্ত লৈছিল আৰু সেই অনুসৰিয়ে পুৰণি চিটি বাছসমূহ বন্ধ কৰি নতুন চিটি বাছ ক্ৰয় কৰিছিল আৰু তাৰ পিছত এইবাৰ নতুন নতুন চিটি বাছসমূহ বন্ধ কৰাৰ সিদ্ধান্তই বিশেষকৈ আতংকিত কৰি তুলিছে এইসকল ব্যৱসায়ীক ডাঙৰীয়াক আমি সবিনয়ে অনুৰোধ জনাইছোঁ যে মানৱীয়তা খাতিৰত অন্তত আমাক আমি কভিড পিৰিয়ডত আমি বহুত কানুনী বিনয় কৰাৰ পিছতো আমাৰ চিটি বাছৰ গৰাকীসকলক বা চালকসকলক কোনো ধৰণৰ সাহাৰ্য অলপো নিদিলে গতিকে এইবাৰো আমি অনুৰোধ জনাইছোঁ যে মানৱীয়তা খাতিৰত তেওঁ অন্তত গোটেই বিষয়টো অলপ দকৈ চাওক সেয়ে পৰিবহণ বিভাগৰ এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ বিষয়ৰ ক্ষেত্ৰত এতিয়া এবাৰ ভালদৰে পৰ্যবেক্ষণ কৰক পুনৰবাৰ এই থলুৱা ব্যৱসায়ীসকলক যাতে কোনো কাৰণতে মাধমাৰ নুসোধায় তাৰ কাৰণে এটা ব্যৱস্থা কৰাৰ সিদ্ধান্ত ল'বলৈও আহ্বান জনায় বাছ মালিক সন্থাসকলে